Welcome to Patka classes. This is Pinak here and I am discussing physics for Inspector of Legal Metrology Exam. Okay. Already we covered current electricity, static electricity, then magnetic effects of electric current. All those topics are very important and many questions have appeared in the last paper that the exam happened in 2017. Okay. Now if you have seen the syllabus ko bhalke dekhi saisa teta dekha paba je tate magnetism or magnetic lines of force, electromagnetic effect, okay, gute kita specifically mention kora ase. Am agoteo koise je topic or bahiror question bahut ahise. বিশেষকৈ এইচএছৰ ফাৰ্ষ্ট ইয়াৰ সিলেবাস আৰু সেকেন্ড ইয়াৰৰ কোৱেশ্যনো আহিছে ওকে সো যেহেতু সিলেবাসৰ বাহিৰৰ প্ৰশ্ন আহিছে তো সিলেবাসত যিখিনি ভিতৰৰ টপিক আছে সেইখিনি বহুত ইম্পৰ্টেন্ট হ'ব সো এখানে ম্যাগনেটিজম টপিকটো স্পেচিফিকলি মেনশন কৰা আছে সিলেবাসত ম্যাগনেটিজম আৰু ম্যাগনেটিক লাইনস অফ ফোর্স আৰু ইলেক্ট্ৰোমেগনেটিক ইন্ডাকশন এটো মই নেক্সট ভিডিও ডিসকাস কৰিম সো এইটা টপিক বহুত ইম্পৰ্টেন্ট হ'ব So, this video I discuss magnetism topic to report. Already I discuss last video magnetic effects of electric current. It is electric current as pass hoy kono conductor ta majedi ba wire la majedi etia surrounding ot ki hoy ekhon magnetic field ekhon create hoy jani jenje. Okay, so it is electric magnetic field due to electric current. Now we will discuss in this video about specifically about magnetism. Magnetism ki hoy? Current thakilo ba na thakilo magnetism to ki hoy? Eta ami discuss korim tar logot related ki bostu important hobo. Not only formulas, we will discuss some theoretical part also. Okay, yet can basic mainly theoretical topic hoy magnetism topic to aru tar pa theoretical question ahar chance beshi ase yar pa tar bishoy kane আমি ডিসকাস কৰিম the theory খিনিও লতে magnetism কি হয় দিয়া what is magnetism magnetism মানে কোনটা বস্তু যে আমি আকৰ্ষণ কৰে অন্যটা বস্তু বা ৰিপেল কৰে okay generally কি হয় আমি দেখা পাও ম্যাগনেটাই যে মেটাল থাকে কো আইৰন ষ্টিল নিকেল কোবাল্ট এইবিলাক ধৰণৰ মেটাল বিলাক এট্ৰাক্ট কৰে আৰু কিছুমান বস্তু ৰিপেল কৰে কিছুমান বস্তু বেছিকে এট্ৰাক্ট কৰে কিছুমান বেছিকে নকৰে কমকে কৰে বা ৰিপেল কৰে তেনেকুৱা যেটো প্ৰপাৰ্টি হয় প্ৰপাৰ্টি অফ সাবষ্টেন্স টু এট্ৰাক্ট অৰ ৰিপেল সাম স্পেসিফিক মেটেৰিয়েল that is magnetism The magnets black will beleg bostu no hoy magnet black tomar metal hoy ultimately iron ba cobalt nickel eblake tomar metal ke magnet le convert koribo pari ba kisman natural black iron ore thake okay iron oxide thake he black naturally kisman magnetize hoy thake earth or core bhitorate mati bhitorate okay so natural magnet thake aru kisman artificial magnet thake magnet bonua hoy so keneke bonua hoy ami hetu discuss korim Okay, so magnetism বুলি কলে সাধাৰণতে কি হয় মুখে মই কৈ দিছো যে property of a substance to attract or repel some specific materials. Okay, যেটা আমি দেখা পাইছো স্কুলত তুমি হওতে থাকতে সকলোৱে সব হয়তো খেলিছিলে এনেকুৱা ধৰণৰ ম্যাগনেটিক বাৰ এটাৰ লগ হৈতে ওকে এনেকুৱা শেপৰ আৰু এটা সব ম্যাগনেটৰে কি হয় নৰ্থ পোল আৰু সাউথ পোল থাকে ওকে এনা মনোপল does not exist magnetic monopole does not exist যেতিয়া ম্যাগনেট বুলি কম তেতিয়া হলে দুটা পোল থাকিবই সাউথ আৰু নৰ্থ আৰু এনেকুৱা এটাকে নাথাকে তেনেকে তোমাৰ আমাৰ আৰ্থৰ তেনেকে ম্যাগনেটিক পোল আছে আমাৰ আৰ্থৰ তোমাৰ নৰ্থ পোল সাউথ পোলটো আছেই লগতে ম্যাগনেটিক পোলও আছে হেতু ম্যাগনেটিক পোলটো বেলেগ সাপোজ এইখন যদি আমাৰ আৰ্থৰ এটো নৰ্থ পোল আৰু সাউথ পোল যেটো আমি চিনি পাও নৰ্থ পোল সাউথ পোল হুমেৰু কুমেৰু তাৰ হলনি দুটা মান আমাৰ ম্যাগনেটিক নৰ্থ পোল থাকে ওকে ম্যাগনেটিক নৰ্থ পোল আৰু ম্যাগনেটিক সাউথ পোল থাকে তো হেতুৰ লাইনটো বেলেগ ওকে হে লাইনটো বেলেগ আমি ডিসকাস কৰিম লাষ্টত সো ইয়াত আমি প্ৰথমতে আমি গম চাও ম্যাগনেট বস্তু কেনেকৈ সৃষ্টি হয় যদি আমাৰ এটম থাকে এটমত কি হয় ইলেক্ট্ৰন থাকে ইলেক্ট্ৰন প্ৰটন এইবিলাক থাকে ইলেক্ট্ৰনটো নেগেটিভলি চাৰ্জ থাকে ওকে আৰু প্ৰটনবিলাক পজিটিভলি চাৰ্জ থাকে সো ইলেক্ট্ৰনবিলাক যে থাকে ইলেক্ট্ৰন বিলাকে একোটা সৰু ম্যাগনেটৰ নিচিনাকৈ এক কৰে So electron বিলাক থাকে তাহাতৰো মানে আমি ম্যাগনেট হিচাপে ধৰি লব পাৰো ওকে ম্যাগনেট হিচাপে ধৰি লব পাৰো পজিটিভ পোল আৰু ইহঁতি মানে এট্ৰাক্ট হয় যেতিয়া পজিটিভ চাৰ্জ দেখা পায় হেপিনে এট্ৰাক্ট হয় যে নেগেটিভ চাৰ্জ দেখা পায় এটা ৰিপেল হয় সো হেনি নিজেও ম্যাগনেটৰ নিচিনা কাম কৰে আৰু যেতিয়া এই এটমিক মানে হেবিলাক ইলেক্ট্ৰনবিলাক তেনেকৈ থাকে এহঁতক এটা নাম দিয়া হয় হেতু নাম হৈছে এটমিক ডাইপোল এটমিক হ'ব লাগিছিলে এটমিক ডাইপোলছ মানে দুটা পোল থকা এটমস এটমৰ দুটা পোল থাকে ইলেক্ট্ৰন বিলাকৰ এটা এটমিক ডাইপোল বুলি কোৱা হয় কাৰণে এটা কি হয় যেতিয়া এটমিক ডাইপোল মানে ইলেক্ট্ৰন বিলাক যেতিয়া ৰেন্ডমলি থাকে তেতিয়া কি হয় ইটোৱে ইটোৰ মানে তোমাৰ আকৰ্ষণ বিকৰ্ষণ কৰি মানে আলটিমেটলি যেটো নেট ইহঁতৰ মাজত ফোৰ্স হৈ থাকে এট্ৰাকচন ৰিপেল ডিট্ৰাকচন সো হে নেট যেটো ফোৰ্স আছে জিৰো হৈ থাকে আলটিমেটলি তোমাৰ আমাৰ যেটো
মানে ম্যাগনেটিজম হেতু নাথাকে তাতে কোনো ওকে এতিয়া কোনো সাপোজ আয়ৰণৰ টুকুৰা এটা নরমাল আয়ৰণৰ টুকুৰা এটা তাত তোমাৰ গোটেইখিনি ইটো নিউট্ৰেল কৰি থাকে তাত কোনো ধৰণৰ ম্যাগনেটিজম আমি দেখা নাপাওঁ কিন্তু যেতিয়াই তোমাৰ এনেকুৱা ধৰণৰ মানে বিলাক তোমাৰ বিলাক ম্যাগনেট বনাব পাৰি কিছুমানতে হেতু তাত বেলেগ টাইপ আছে মই ডিসকাস কৰিম আকৌ ডাইমেগনেটিক প্যাৰামেগনেটিক ফেৰোমেগনেটিক ওকে সো এইবিলাক ডাইমেগনেটিক আছে হেইটাতো মেটেল ম্যাগনেট বনাব নোৱাৰি এইবিলাক ৰিপেল কৰে নাইবা কমকে এট্ৰেক্ট কৰে সো এইবিলাক ইমান হেৰি নহয় মানে এট্ৰেকচন ম্যাগনেটৰ দ্বাৰা প্ৰভাৱিত নহয় কিন্তু যিবিলাক প্যাৰামেগনেটিক আৰু ফেৰোমেগনেটিক আছে মেইনলি ফেৰোমেগনেটিক এইবিলাক মানে ম্যাগনেটলৈ কনভাৰ্ট কৰিব পাৰি আইৰন নিকেল কোবাল্ট যিবিলাক মেটেল আছে এইবিলাক ফেৰোমেগনেটিকৰ ভাগত পৰে এতিয়া এই যিবিলাক মেটেল থাকে যিবিলাকত তুমি ইলেক্ট্ৰন বিলাক তোমাৰ এনেকে ধৰণৰ ৰেন্ডমলি আছে সেইবিলাক ম্যাগনেট যেতিয়া আমি সৃষ্টি ম্যাগনেটলৈ কনভাৰ্ট কৰিবলগীয়া হয় তেতিয়া আমি কি কৰিব লাগিব এনেকুৱা মেটালিক বাৰ ডালক ওকে এটা ষ্ট্ৰং ম্যাগনেটিক ফিল্ড এখন ৰাখিব লাগিব ষ্ট্ৰং ম্যাগনেটিক ফিল্ড এখন যেতিয়া আমি ৰাখি দিও বি সাপোজ ম্যাগনেটিক ইন্টেন্সিটি ফিল্ড এখন আমি ৰাখি দিলো ওকে তেতিয়া কি হ'ব এই যিবিলাক ইলেক্ট্ৰন আছে তেহেতৰ ডাইৰেকশনটো মানে মুভ কৰিবলগীয়া ডাইৰেকশনটো along the magnetic field এন্টি নিজে মানে অৰ্ডাৰ আহি যাব গুটেখিনি নহব পাৰে 100% কিন্তু 90% তোমাৰ অৰ্ডাৰ আহি যাব সব এটা ডাইৰেকশনত গুচি যাব তেতিয়া হেঁতি কি হ'ব এই যেটো মেটালিক বাৰ মেটালৰ টুকুৰা হেতু আমি কম ম্যাগনেটাইজ হৈ যোৱা বুলি ম্যাগনেটাইজড হৈ যায় আমি যিবিলাক আমি ম্যাগনেটৰ লগত খেলু তো হেবিলাক বেলেগ কোন হয় হেবিলাক ম্যাগনেটাইজ কিছুমান মেটাল থাকে ওকে ষ্ট্ৰং ম্যাগনেটিক ফিল্ড ৰাখি পেলানি হেতক ম্যাগনেটাইজ কৰা হয় সো উইদাউট ম্যাগনেটিক মানে ফিল্ড যেতিয়া ম্যাগনেটিক ফিল্ড আমি নাই দিয়া তেতিয়া এনে ৰেন্ডমলি থাকিব যেতিয়া ম্যাগনেটিক ফিল্ড এখন দি দিম তেতিয়া কি হ'ব এইবিলাক এনেকে লাইনত আহি যাব আৰু এইটো বস্তু ম্যাগনেটাইজ হৈ যাব তেতিয়া হেঁতিও বেলেগ বস্তু আকৰ্ষণ কৰিবলৈ আৰম্ভ কৰিব আৰু ৰিপেল কৰিব আৰম্ভ কৰিব ওকে সো এটো হৈছে ম্যাগনেটটো কেনেকৈ সৃষ্টি কৰা হয় আৰু ম্যাগনেটিজম মানে মেইন কনসেপ্টটো কৰ পৰা আহিছে হেবিলেটো কথাটো মেইন আমাৰ ইলেক্ট্ৰনৰ কাৰণে কামটো হয় ওকে আৰু এটো যেতিয়া কৰিব এতিয়া নৰ্থ পোল ইভেন্ট থাকিলে সাউথ পোল এফাল থাকিলে আৰু মই লাইনছখিনি বিষয়ে ডিসকাস কৰিম নেক্সট আছে আমাৰ তাৰ আগতে we will discuss about types দেমগলো তিনটা ধৰণৰ টাইপ থাকে মেটেৰিয়েলস কিছুমান থাকে ডাইমেগনেটিক কিছুমান প্যাৰামেগনেটিক কিছুমান হৈছে ফেৰোমেগনেটিক সো ডাইমেগনেটিক বিলাক একদম স্লাইটলি ৰিপেল কৰে বা স্লাইটলি এট্ৰেক্ট কৰে কিছুমান একদম কম কে ইমান বেছি নহয় সো হেবিলাক হৈছে ডাইমেগনেটিক পাৰমিএবিলিটি এটা টাৰ্ম আছে আমি এটো মই ডিসকাস কৰিছো লাষ্ট ভিডিওত আকৌ মই ডিসকাস কৰিম আছে টপিকত বহাই দিছো মই সো হেতু মিউ যেটো ভ্যালু হয় হেতু হৈছে less than 1 ওকে এটো কি হয় আমি সাম এপিসোড সাসেপ্টিবিলিটি এটা টার্ম আছে জিটা দি হেই কৰে ডিনোট কৰে এটো নেগেটিভ ফৰ ডাইমেগনেটিক মেটেৰিয়েল সো এইটা অবজেক্টিভ কোৱেশ্চন হ'ব পাৰে ইয়াৰ পৰা বহুত এখানে মই টেবুলখন ইনক্লুড কৰি দিছো ওকে ইয়াৰ পৰা বহুতখিনি অবজেক্টিভ কোৱেশ্চন সৃষ্টি হ'ব পাৰে তো টেম্পাৰেচাৰ কোনো এফেক্ট নপৰে ডাইমেগনেটিক মেটেৰিয়েলৰ ওপৰত ডাইমেগনেটিক মেটেৰিয়েলৰ তোমাৰ এক্সাম্পল হ'ব বিসমাথ জিংক এইবিলাক আছে ডাইমেগনেটিক মেটেৰিয়েলৰ এক্সাম্পল বিসমাথ জিংক ওকে এইবিলাক মানে মেটালে হেই নকৰা ম্যাগনেট আমি ৰাখিলে যিবিলাক এট্ৰেক্ট নহয় হেবিলাক হৈছে ডাইমেগনেটিক মেটেৰিয়েল তাৰ পিছত আহিলে প্যাৰামেগনেটিকত কি হয় স্লাইটলি এট্ৰেক্ট কৰে ফেৰোমেগনেটিকটো ষ্ট্ৰংলি কৰে এটো অলপ মানে ইয়াতকে বেছি কিন্তু ইয়াতকে কম আৰু এইবিলাক হৈছে কেনেকুৱা ধৰণৰ মেটেৰিয়েল প্যাৰামেগনেটিক হৈছে এলুমিনিয়াম প্লেটিনাম অক্সিজেন এলুমিনিয়াম প্লেটিনাম অক্সিজেনটো প্যাৰামেগনেটিক কিন্তু এয়াৰ আৰু ওৱাটাৰ খালি ডাইমেগনেটিক দে এয়াৰ এন্ড ওৱাটাৰ এইকিটা কিছু কোবাত তোমালোকে প্যাৰামেগনেটিক পাব পাৰা কিন্তু মই বেছিভাগ সোৰ্সতে এটো ডাইমেগনেটিক পাইছো এটো ডাইমেগনেটিক শুদ্ধ হ'ব ডাইমেগনেটিক হ'ব এয়াৰ আৰু ওৱাটাৰ ওকে এটো অবজেক্টিভ কোৱেশ্চন দেখিছো মই মানে হুদে এয়াৰ ইজ ডাইমেগনেটিক প্যাৰামেগনেটিক ফেৰোমেগনেটিক কি হয় এতিয়া এলুমিনিয়াম প্লেটিনাম অক্সিজেন কিন্তু প্যাৰামেগনেটিক ইয়াৰ পাৰমিএবিলিটি ভ্যালুটো স্লাইটলি গ্ৰেটাৰ দেন 1 ওকে আৰু সাসেপ্টিবিলিটিটো পজিটিভ হ'ব জিটা তাৰ মানে x নহয় জিটা বুলি কোৱা হয় আৰু টেম্পাৰেচাৰ লগত ডিক্ৰিজ কৰিব স্লাইটলি উইথ ৰাইজ ইন টেম্পাৰেচাৰ বাঢ়িলে অলপমান প্যাৰামেগনেটিজমটো কমিব তেনেকুৱা ধৰণৰ মেটেৰিয়েল এলুমিনিয়াম প্লেটিনাম এইবিলাকৰ তাৰপিছত লাষ্টত আহিলে ফেৰোমেগনেটিক যেটো আমি ম্যাগনেটলৈ কনভাৰ্ট কৰিব পাৰো ওকে আৰু হেতু হৈছে ষ্ট্ৰংলি এট্ৰেক্টেড বাই ম্যাগনেট ইয়াৰ মিউ ভ্যালুটো বহুত ডাঙৰ 1 তকে মাছ গ্ৰেটাৰ দেন 1 আৰু সাসেপ্টিবিলিটিটো হাইলি পজিটিভ এটো ইয়াত পজিটিভ অলপমান পজিটিভ ইয়াত নেগেটিভ ইয়াত হাইলি পজিটিভ আৰু এটো টেম্পাৰেচাৰ লগত ডিক্ৰিজ কৰিব টেম্পাৰেচাৰ বাঢ়িলে ফেৰোমেগনেটিকটো ষ্টেডিলি ডিক্ৰিজ কৰি গৈ থাকিব ওকে সো এইকিটা হৈছে about this three types আৰু ইয়াৰ এক্সাম্পল মই দিয়া নাই ফেৰোমেগনেটিকৰ এক্সাম্পল যিবিলাক আমাৰ হাইলি মানে এট্ৰেক্ট কৰে আৰু আইৰন কোবাল্ট নিকেল ওকে এইবিলাক হ'ব
ferromagnetic material আৰু যিলা আয়নৰ alloy আছে হেবিলাকো হ'ব steel হেবিলাকো তোমাৰ ferromagnetic কত পৰে বহুতখিনি সো এটা হল টাইপস ইয়াৰ টেবুলখন ভালকৈ চাই লবা ইয়াৰ পৰা বহুত কোৱেশ্চন হ'ব পাৰে আকৌ কৈছো তাহলে ম্যাগনেটিক লাইনস অফ ফোর্স এটা যেটা ম্যাগনেটটা আমি ৰাখি দিও এনেকে তাৰ এটা নৰ্থ পোল থাকিলে এটা সাউথ পোল থাকিলে নৰ্থ পোলৰ পৰা লাইনবিলাক এনেকে ওলাই সাউথ পোলে যাব ওকে এতিয়া আমি যদি এই বস্তুটো এটা মানে হেৰি লগত কম্পেয়াৰ কৰো দুটা চাৰ্জৰ লগত ইলেক্ট্ৰিক চাৰ্জৰ লগত কম্পেয়াৰ কৰো তাত পজিটিভ চাৰ্জ আৰু নেগেটিভ চাৰ্জ আছে আৰু তাৰ যদি লাইন বিলাক ইলেক্ট্ৰিক লাইন বিলাক না কাৰেন্টটো কেনেকৈ গৈছে পজিটিভ পৰা নেগেটিভলৈ গৈছে বুলি ধৰি লওঁ কনভেনচনাল মেথড উইথ তাহলে ইয়াতে তো শেষ হৈ যায়গে পজিটিভ পৰা নেগেটিভত গৈ শেষ হৈ যায় দিস ইজ নট এ লুপ এডাল কাৰ্ভ আৰু এডাল আৰ্ক কিন্তু ইয়াত কি হয় ইয়াত ডিফাৰেন্সটো কি হয় ইলেক্ট্ৰিক চাৰ্জৰ বিলাক লাইন থাকে ইলেক্ট্ৰিক লাইনস আৰু ইয়াৰ বিলাক লাইনস হয় ম্যাগনেটিক লাইনস আৰু ডিফাৰেন্সটো ইয়াত শেষ হৈ নাযায় সাউথৰ বাহিৰেদি তোমাৰ নৰ্থ বা সাউথলৈ যায় outside it goes from north to south inside it goes from south to north inside it goes from south to north etu more likhiba inside etu questiono ahibo pare inside south to north jay etu is a loop this is a loop magnetic lines of force makes loop combining outside and inside part so etu enokwa hoy aru eta kotha eta important a jikhini yat hoy yate thup khai hi log lage hi edokho to magnetic field or intensity to atke highest hoy b hoy intensity which is highest at the pole both poles yato south pole or north pole highest hoy b highest at poles aru mazot ekdom center kom hoy 0 bli dhora hoy center 0 hoy okay কারণ এপিনে দি তোমাৰ অ্যাট্রাকশন কৰে কিবা সব এপিনে সব রিপেল কৰিছে তাৰ মানে এই দেখত পুৰা হাইয়েস্ট আছে ফোর্সটো ইহতৰ প্ৰভাৱটো আৰু একদম মাজত মানে এপিনে পৰা নিউট্রাল হৈ গৈছে মাজত একো নাথাকে তো মাজ 0 হৈ যায়গে সেন্টাৰত একেবাৰে ওকে তো হেতু সুধিব পাৰে তো ম্যাগনেটিক লাইনস অফ ফোর্স এটা লুপ ফর্ম কৰে আৰু এটা ইম্পৰ্টেন্ট কথা ইয়াতে আমি টেনজেন্ট ড্ৰ কৰো তো টেনজেন্টৰ ডাইৰেকশনটো ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশনটো শো কৰিব আমাৰ ডাইৰেকশন আমি এবাৰ গম পাম যদি আমি টেনজেন্ট ড্ৰ কৰো যিকোনো পইণ্টত লুপটোৰ ওকে এবিলা হ'ব বি ডাইৰেকশন আৰু এটা কোলে কথা কি আছে লাইক বিলাক পোল থাকিব হেবিলাক অ্যাট্ৰাক্ট কৰিব লাইক পোলস অ্যাট্ৰাক্ট অপোজিট পোলস ডিস্ট্ৰাক্ট আৰু ৰিপেল ওকে আৰু এটা ইম্পৰ্টেন্ট কথা কোল থাকি গৈছে ডাইমেগনেটিক মেটেৰিয়েল বিলাক কি হয় আমি আৰু এটা কথা কি হ'ল মই আগৰ ডায়াগ্ৰামটোত কোল থাকি গল কি ইয়াতে সাপোজ ইলেক্ট্ৰন বিলাক আমাৰ যদি পেয়াৰ্ড নাথাকে তো পেয়াৰ্ড নাথাকিলে কেছটো এনেকুৱা হয় যিবিলাক মানে তোমাৰ আমাৰ ফেৰোম্যাগনেটিক মেটেৰিয়েল বা প্যাৰাম্যাগনেটিক মেটেৰিয়েল তাত মানে আনপেয়াৰ্ড ইলেক্ট্ৰন থাকে মানে দুটা ইভেন নাম্বাৰ নাথাকে আৰু তো হেবিলাকৰ কাৰণে এনেকুৱা ধৰণৰ মানে আলটিমেটলি যেটো নেট যেটো ফোর্স থাকে হেতৰ হেতু থাকে কিবা এটা 0 হৈ নাযায় কিন্তু কিছুমান সাপোজ ফৰ এক্সাম্পল হিলিয়াম সো হিলিয়ামৰ আমি জানো যে দুটা ইলেক্ট্ৰন থাকে আউটাৰ অৰবিটত ওকে দুটা ইলেক্ট্ৰন থাকে সো দুইটাই যদি এটা যে এনেকে থাকে তো হেইটো ডাইৰেকশনটো দুটা আলটিমেটলি ৰিপেল দুইটাকে এইটো নেগলেক্ট হেই হৈ যায় মানে কেনসেল গুচি যায় সো এনেকুৱা ধৰণৰ বিলাক পেয়াৰ্ড থাকে ইলেক্ট্ৰন ওকে বিলাক মানে মেইনলি বিলাক আমাৰ ইনাৰ্ট গেसेस থাকে সো হেবিলাকত কি হয় যেতিয়া পেয়াৰ্ড থাকে ইলেক্ট্ৰন তো এইটো কেনসেল গুচি যায় পেয়াৰ বিলাকে কেনসেল কৰি আলটিমেটলি কি হয়গে 0 হৈ থাকে নিজৰ মাজত এটো অ্যাট্ৰাকশন আৰু ৰিপেলৰ ফোর্সটো 0 হৈ থাকে আৰু হেবিলাক মানে মেটেল নহয় বিলাক মানে এটম ম্যাগনেটৰ দ্বাৰা প্ৰভাৱিত নহয় বেছিকে তো হেবিলাকে ডাইমেগনেটিক মেটেৰিয়েলৰ ভিতৰত পৰে তা ডাইমেগনেটিক মেটেৰিয়েল হেতৰ পেয়াৰ্ড ইলেক্ট্ৰন থাকে মানে পেয়াৰ্ড সো পেয়াৰ্ড ইলেক্ট্ৰন থাকাৰ কাৰণে হেতি ডাইমেগনেটিক বিহেভিয়াৰ শো কৰে ওকে হেতু এটা ইম্পৰ্টেন্ট ফ্যাক্ট টু ৰিমেম্বাৰ এবাউট ম্যাগনেটিজম এতিয়া আমি যেটা ফৰ্মুলা কেইটামান দৰকাৰ হ'ব ওকে force between two poles force between two poles আমি ডিসকাস কৰিম তেতিয়া আমি মত পেলাব লাগিব আমাৰ যেটো ইলেক্ট্ৰিসিটি যেটো চাৰ্জৰ মাজৰ যেটো ফোর্স আছিল কাৰণ ইকুৱেশনটো একদম সেমে হয় বুলি ক'ব লাগিব F = আমাৰ কি আছিল ফোর্সটো between two charges 1/4 pi epsilon naught q1 q2/r². মই static electricity ডিসকাস কৰিছিলো ভিডিওত ওকে এতিয়া এটো হৈছে ইলেক্ট্ৰিসিটিৰ ক্ষেত্ৰত ফোর্স between two charges q1 and q2 that between two poles force between two poles এটো ক্ষেত্ৰত কি হ'ব magnetic poles fm by f লিখিলে f =
mu naught by 4 pi m1 m2 by r square. R is the distance, duta pole ase, R is the distance between these two poles. M1 and M2 are the strength, pole strengths, okay, of the two poles, M1 and M2. Mu naught to hoise amar magnetic permeability moi kolu, paramagnetic karone beleg, hei karone beleg, diamagnetic karone beleg, ferromagnetic karone beleg. So etu hoise permeability, magnetic permeability বুলি কোৱা হয়, permeability. Okay, spelling to side bar. Okay, permeability আৰু দেই এটো গম পাবা আৰু so mu naught by 4 pi ইয়াৰ ভ্যালু আছে mu naught মই অলৰেডি ডিসকাস কৰিছো এটো কথা লাষ্ট ভিডিওত 4 pi into 10 to the power 7 mu naught ভ্যালু আৰু m1 m2 to pole strength m1 m2 ইউনিট টো হৈছে ওয়েবার ইয়াৰ ইউনিট হৈছে দুইটাৰে প্ৰত্যেকৰে মানে ওয়েবার. Okay, Weber, R is the distance. So this force is inversely proportional to square of the distance between the poles and directly proportional to the product of the pole strength. Okay, and we get a constant mu naught by 4 pi. Mu naught of value 4 pi into 10 by 7 ultimately cancel with this. So it is a force to between two poles. Important formula to remember. Alright. This is magnetic permeability, we need to call Weber. So this is the important things to remember. Next is the torque. The torque how clear hai yate. Jeta pole duta thake. Duta jetia equal and opposite thake. Mane saman magnitude into opposite direction. Suppose north. Enako man just dekhabo kane bujabo kane koisu. Duta force ase. Equal and opposite direction. Magnitude equal. Direction opposite. Tetia ki hoy hendi itu itu. তেতিয়া হেই কৰে ফোর্স এপ্লাই হয় টু ওপৰত তে বস্তুটো ঘূৰাবলৈ ট্ৰাই কৰে আজি জিফটো ফোর্স মানে আন যেটো ফোর্সে বস্তুটা ঘূৰাব ট্ৰাই কৰে তেনেকৰণৰ ফোর্স মানে আমি এতিয়া রোটেটিং বডি ক্ষেত্ৰত আমি ফোর্সৰ কথা কওঁ তেতিয়া আমি টর্ক বুলি কওঁ হেতু ফোর্স যেতিয়া আমি এপ্লাই কৰো কোন বস্তুটা বাথা বক্সটা আমি ঠেলিছো তে হি কি হ'ব লিনিয়াৰলি মুভ কৰিব আৰু F into D is our work done. F into D is work done. যেতিয়া আমি linearly force apply কৰো বস্তুটা মুভ কৰে force into displacement is work done. Okay, যেতিয়া আমি বস্তুটা ঘূৰাব ট্ৰাই কৰো তেতিয়া হে একেটা মানে বস্তুকে আমি টর্ক বুলি কওঁ যেতিয়া আমি এফেক্টৰ কাৰণে বস্তুটা ঘূৰিছে সেইটো আমি টর্ক বুলি কওঁ আৰু টর্ক যেতিয়া আমি এপ্লাই কৰো তেতিয়া কি বস্তু কি হ'ব বস্তুটো এঙ্গুলাৰ ডিসপ্লেসমেন্ট হ'ব ইয়াতে লিনিয়াৰ ডিসপ্লেসমেন্ট হৈছে টর্কৰ ক্ষেত্ৰত কি হ'ব এটো এঙ্গুলাৰ ডিসপ্লেসমেন্ট হ'ব ওকে বা এনেকে সেন্টাৰটো একে থাকে এনেকৈ হ'ব পাৰে হ'ব আৰু তেতিয়া কি হ'ব তেতিয়া যে তোমাৰ work done হ'ব that is given by torque into theta. Torque is denoted as tau, theta is the angular displacement and the work done in this case will be tau theta. Then আমি প্ৰথমতে টর্কৰ কথা কইলম বা ডিসকাস কৰিলম তাৰ পিছত আমি work done লে যাম আৰু the torque to কি হ'ব যে torque apply হ'ব তাৰ কাৰণে আমি চাবলেও প্ৰথমতে আৰু এটা বস্তু মোমেন্টৰ কথা চাই ল'ব লাগিব magnetic dipole moment তাৰ পিছত আমি টর্কলৈ যাব লাগিব actually torque to কারণে আমি চাব লাগিব magnetic dipole moment. The moment কি হয় যিকোনো force into distance. Okay, যিকোনো force বেলেগ এটা পয়েন্টত force এটা এপ্লাই হৈছে আমি এটো পয়েন্টৰ ৰেসপেক্টত moment টো উলিয়াব লাগে যদি length to L হয় তাহলে F into L is the moment of this point with respect to this point. Okay, so I mean magnetic dipole moment to কি হয় প্ৰথমতে চাই লওঁ magnetic dipole moment কি হয় suppose এটা magnet আছে north pole south pole etu center to etu length to L tetia ami etu moment hobo of this pole with respect to this pole of one pole with respect to other pole that will be equal to m into L where m is the pole strength of this pole. Okay, so here is the m hoy L hoy tetia distance to L hoy tetia hole ইয়াৰ moment with respect to this point is given by ml capital M etu moment equal to small m into L where small m is the pole strength of this point this pole and L is the distance between the two poles. This is given by m into L magnetic moment at a pole. Okay, with respect to other pole hetu hoise capital M আৰু যেটো torque আমি যে torque to লিয়াব লাগে torque to hoise torque is given by m cross b torque on a magnetic dipole তাৰ মানে magnetic dipole ক্ষেত্ৰত torque to কথা কৈছে এটা আমি তো হয় ন
এখন ম্যাগনেটিক ফিল্ড আছে তাতে এডাল বাৰ আছে ম্যাগনেটিক বাৰ আছে সো হে বাৰ ডালে যেল এক্সিস হ'ব বাৰ ডালৰ হে এক্সিস ডালেদি হেৰি লগত যেটো ডাইৰেকশন আছে ম্যাগনেটিক ফিল্ডৰ তাৰ লগত যে থিটা এংগল কৰি আছে ওকে আৰু থিটা এংগল কৰি যদি তাক মানে ঘূৰাব ট্ৰাই কৰিছে কি হয় যেতিয়া ম্যাগনেটিক ফিল্ড এখনত বাৰডাল ৰাখি দিয়া হয় ম্যাগনেটিক বা মেটেৰিয়েল এটা যেটা ফিল্ডখনৰ দ্বাৰা প্ৰভাৱিত হয় ডাইমেগনেটিক নহয় ফেৰামেগনেটিক বা পেৰামেগনেটিক তেতিয়া হলে ম্যাগনেটিক ফিল্ডখনে হে বাৰডালক নিজৰ ডাইৰেকশনত মুভ কৰিব ট্ৰাই কৰে তাৰ মানে এটো ডাইৰেকশনত আছে না ফিল্ডখন সো এটো ডাইৰেকশনত মুভ কৰিব ট্ৰাই কৰিব সো তাৰ ফলতো এটা টৰ্ক এটা ডেভেলপ হ'ব আৰু হে টৰ্কৰ যে ভ্যালু হ'ব বিকজ অফ দা ম্যাগনেটিক ডাইপোল torque on the magnetic dipole because of the magnetic field okay that is given by torque is equal to m cross b or we can write it the cross product koile ki hoy mb sin theta where theta is the angle between the axis of the bar and the magnetic field okay mb sin theta this is important formula which gives us the torque on a magnetic dipole where m is the magnetic moment where m is the magnetic moment m is equal to m into l is the length of the bar okay a length to l or m is pole length of one pole আমি দুইটা পোল সমান বুলি ধৰিছো তেতিয়ালে m into l হ'ব ঠিক আছে সো এটো হৈছে mb কিছুমান কিতাবত তুমি এনেকৈ পাবা এটো l বুলি ধৰে আধা আধা l বুলি ধৰে twice l m লিখে ওকে m = twice l m লিখে মই তো একেটাই কথা তো মই ইয়াত একেটা লেংথ to l বুলি ধৰিছো কিছুমানে l বা l দুইটা দুভাগত ভাগ কৰিলে মানে l লিখি লেংথ to twice l বুলি ধৰে অলৰাইট so eto hoise amar formula for magnetic torque on magnetic dipole because of a magnetic field okay theta is the angle between the direction of magnetic field and the axis of the bar aru eta important formula ekhine thaki goise kobole m jetu amar capital m ase jetia he moment tu ami jeta electric current or khetrot ba kono current carrying conductor jiblak mane loopot thake enaka suppose current carrying conductor ase wire dal ase jetu loopot ase ঘুৰি আছে বা ইলেক্ট্ৰন এটা যেতিয়া অৰবিট এটাত ঘুৰি থাকে তো হেতু এটা কারেন্ট ক্যারিং মানে কন্ডাক্টৰ ইনে লুপ বুলি আমি ক'ব লাগিব এই নিউক্লিয়াছৰ সাইডত যেতিয়া ঘুৰি থাকে ইলেক্ট্ৰন এটা তো এটো আমি কারেন্ট ক্যারিং মানে লুপ বুলি ক'ব লাগিব তেনেকুৱা লুপৰ ক্ষেত্ৰত আমি যেটো আগৰ যেটো ফৰ্মুলা যেটো লিনিয়াৰ ক্ষেত্ৰত লিয়ালো ওকে এনেকা লিনিয়াৰ এটা আছে বস্তুটো তো এই লুপত থাকে সার্কুলাৰ থাকে আৰু যদি কারেন্ট ক্যারিং হয় কন্ডাক্টৰটো বা ইলেক্ট্ৰন হয় তেতিয়া হলে এটা ফৰ্মুলা আছে এটো ইম্পৰ্টেন্ট ফৰ্মুলা n into I into a n into I into a where n is the number of turns যদি single loop hoy n1 hobo যদি double loop hoy n2 hobo number of turn I to hoise current kiman current par hoy ase faldi aur a hoise a jetu loop tu mane major area to area of the loop so etu formula use kori ami magnetic moment uliab paro of a loop where some current is flowing okay so etu ta kison for yapa problem ahibo pare etu ta important formula mo thakiba magnetic moment on a loop current carrying loop so etu hol about magnetic torque on a magnetic dipole palu etia ami work done khetrale work done ki kom work done already koise work done is given by tau into theta okay potential energy work done ekei hobo যেটো মানে যেটো ওয়ার্ক ডান কৰা হয় যেটো ওয়ার্ক ডান পৰে ম্যাগনেটাৰ ওপৰত সো হেতুৱে পটেনশিয়াল এনাৰ্জি হিচাপে ষ্টৰ হৈ যায় okay potential energy is nothing but the work done stored in the material okay the work done is stored as potential energy work done is stored as potential energy তো তাৰ কাৰণে আমি work done উলিয়ালে হ'ব তাৰ মানে potential energy নিজে উলাই যাব so work done is given by tau into d theta আমি যদি হৰু প্ৰথমতে আমি small work done টা চাম অকমান মুভমেন্ট কৰিছে ম্যাগনেটিক ডাল অকমান d theta ডাইৰেকশনত d theta হৰুকে তো তাত যদি work done হ'ব that is given by tau into d theta এতিয়া আমি যদি গুটে work done তো লাগে তেতিয়া হলে এটো জাস্ট সিম্পল কে ইন্টিগ্ৰেশন তো কৰি দেখাইছো হ'ব d theta torque তো আমি অলৰেডি পালো torque is given by mb sin theta d theta যদি এটা টোটাল যে মানে হে কৈছে ডাইৰেকশন চেঞ্জ কৰিছে যদি থিটা 1 বা থিটা 2 লৈকে হয় জেনাৰেলি থিটা 1 তো 0 হয় যদি আমি মানে একদম এক্সিসৰ পৰা ধৰো বা যদি থিটা 1 অলৰেডি কিবা ইনিশিয়াল এংগল আছে দুইটাৰ মাজত মানে ম্যাগনেটিক ফিল্ডখন আৰু ম্যাগনেট ডালৰ মাজত
তেতিয়াহ'লে থিটা 1 to থিটা 2 হয় তেতিয়াহ'লে আমি এনেকৈ উলিয়াব লাগিব ৱৰ্ক ডানটো আৰু এইটো ইণ্ডিকেশ্যন কৰিলে কি হ'ব sin থিটা ইণ্ডিকেশ্যন কৰিলে মাইনাছ cos থিটা হয় আৰু তাত থিটা 1 থিটা 2 বহাই দিলে আমি আল্টিমেটলি পামগে মাইনাছ mb cos থিটা 2 মাইনাছ cos থিটা 1 এটো হ'ব আমাৰ ৱৰ্ক ডানৰ ফৰ্মুলা য'ত আমাৰ কি পাইছো m হৈছে ম্যাগনেটিক মোমেন্ট ml small ml where m is a magnetic strength of pole strength b to is a magnetic field intensity theta 2 to final angle to between m and b theta 1 is the initial angle between m and b by m and b ba jeta ma axis ase hedu log tumi kobo paro b ar axis holo angle to theta 2 final theta 1 initial aru agota minus sin lagibo karon etu indication code amar ahise minus 2 so etu hoise amar work done aru etu hoise potential energy this is the potential energy which is stored in the material okay আৰু যদি আমাৰ থিটা মিন বেলেগ বেলেগ থিটাৰ কাৰণে বেলেগ বেলেগ হ'ব ভ্যালুটো যে থিটা 2 টো যদি থিটা বুলি ধৰো থিটা 1 টো যদি 90 ডিগ্ৰী ধৰো সৰি ইনিশিয়ালি সাপোজ 90 ডিগ্ৰী আছে এংগল তেতিয়া আমাৰ যেটো ইকুৱেচন হ'বগে that is given by u to potential energy okay u to potential energy হে ডিনোট কৰিছো so u equal to কি হ'ব থিটা যদি থিটা হয় থিটা 1 যদি 90 ডিগ্ৰী হয় 90 ডিগ্ৰী হলে কি হয় 0 হয় cos থিটা 1 90 ডিগ্ৰী 0 so এটা আমি কি পাম -mb cos theta আৰু mb cos theta আমি কি লিখিব পাৰো m dot b okay দুটা m ভেক্টৰ b ভেক্টৰৰ ডট প্ৰডাক্ট কৰিলে আমি কি পাম mb cos theta cos প্ৰডাক্ট কৰিলে sin theta হয় ডট প্ৰডাক্ট কৰিলে cos theta হয় so আমি এনেকৈ লিখিব পাৰো so potential energy also can be written as dot product of m and b okay magnetic moment and magnetic field intensity এটো আমি এনেকৈ লিখিব পাৰো এটো হল about potential energy এনেকৈ এইগিটা ফৰ্মুলা ইম্পৰ্টেন্ট হ'ব ওকে এইটো ফৰ্মুলা ইম্পৰ্টেন্ট হ'ব mb cos theta to minus cos theta 1 cos theta to minus cos theta 1 এটা হলে ম্যাগনেটিক ইন্টেন্সিটি ভেক্টৰ ওকে ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি ভেক্টৰ তো তাৰ আগতে মই আৰু দুটামান কথা কৈ দিব লাগিব যেতিয়া তোমাৰ ম্যাগনেটিক ফিল্ড এখন এপ্লাই কৰা হয় কোনবা এটা কাৰেন্ট কেৰিং কণ্ডাক্টৰৰ ওপৰত বিশেষকৈ বা ইলেক্ট্ৰন মেটেলৰ ওপৰত যদি ইলেক্ট্ৰন আছে আনপেয়াৰ ইলেক্ট্ৰন আছে ওকে আনপেয়াৰ ইলেক্ট্ৰন মানে তোমাৰ তাৰ ভিতৰত তোমাৰ নিজে ইলেক্ট্ৰিসিটি থাকিব পাৰে okay ইলেক্ট্ৰন লাগে মানে যে মুভ কৰি থাকে ইলেক্ট্ৰন থাকে বুলি হৈ ল'ব লাগিব আমি এটা কি হয় যে ম্যাগনেটিক ফিল্ড এখন এপ্লাই কৰা হয় তেনেকুৱা ধৰণৰ মেটালৰ ক্ষেত্ৰত তেতিয়া হলে কি হ'ব যেটো আমাৰ নেট যেটো মানে ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি পাম হেতু যেটো এপ্লাই কৰা হয় তাতকে বেছি হয় তো কেলে বেছি হয় আমি লাস্ট ভিডিওত আমি ডিসকাস কৰিলো যেতিয়া কাৰেন্ট এটা পাস কৰে কোনবা এডাল কণ্ডাক্টৰৰ মাজে তেতিয়া নিজে হি এখন ম্যাগনেটিক ফিল্ড এখন সাৰাউন্ডিংত ক্ৰিয়েট কৰি লয় তাৰ লগত আমি যদি বেছিকে বেলেগকে ম্যাগনেটিক ফিল্ড এপ্লাই কৰিলো তেতিয়ালে কি হ'ব এই যেটো ভিতৰবাকে যেটো ম্যাগনেটিক ফিল্ড এখন ডেভেলপ হৈছে লগতে যিখন বাহিৰৰ পৰা ম্যাগনেটিক ফিল্ড আমি এপ্লাই কৰিছো দুইখন লগ লাগি যেটো আলটিমেটলি যেটো ম্যাগনেটিক ফিল্ডৰ ইন্টেন্সিটি হ'ব হেতু বেছি হয়গে এপ্লাই কৰাটোতকে ওকে সো হেতু কাৰণে আমি বুজিবৰ কাৰণে দুটামান ভেক্টৰ আমি চাব লাগিব টাৰ্ম এটা হৈছে ম্যাগনেটিক ফিল্ড ম্যাগনেটিক ইন্টেন্সিটি ভেক্টৰ আৰু এটা ম্যাগনেটাইজেশন ভেক্টৰ okay magnetization vector h are magnetic intensity vector I denote কৰা হয় capital I দ্বাৰা তে I টু কি হয় যেতিয়া আমি যেটো মানে ভিতৰত হ'ব বাৰডালৰ যেটো ভিতৰত যেটো intensity develop হ'ব that is denoted by I and I is m যেটো ভিতৰত যেটো magnetic moment আছে net magnetic moment inside the metal or magnet divided by the volume is magnetic intensity vector okay etu koha magnetic intensity vector or intensity of magnetization blue koha hoy intensity of magnetization tar bisot ago ahile aru ta bostu ahile h to is a magnetic field intensity bahiro etu hoise ami মানে I to jitu holo ভিতৰত jitu develop hoise okay ta bahiro jitu ami হেইটো কিছুমান কিতাপত ডাইৰেক্ট b বুলি লিখে কিছুমান কিতাপত h বুলি লিখে okay কিছুমান h bila কিছুমান কিতাপত or b বুলিও লিখে h বুলি একনে লিখিলো কাৰণ আলটিমেটলি আমি যেটো নেট পাম হেতু আমি b বুলি লিখিম okay যেটো আমি অলৰেডি ডিসকাস কৰিছো b বুলি তো আমি নেট ম্যাগনেটিক ফিল্ডৰ কথা ডিসকাস কৰি আহিছো okay সো ইহাকনে আমি কি হ'ব h তো আমি বেলেগকে লিখিছো সো h টু হ'ব আমাৰ যেটো বাহিৰত হৈছে বাহিৰৰ যেটো ইন্টেন্সিটি okay ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি intensity আখৰ বিলাক অলপ বেয়া হৈছে এতিয়া যেটো b net হ'ব that is proportional to I plus h মানে যেটো বাহিৰৰ যেটো ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি ভিতৰৰ যেটো ইন্টেন্সিটি দুটা লগ লাগিহে আমাৰ যেটো নেট হ'বগে okay that is proportional to b
equal to be proportional to I plus H. কিছুমান কিতাপত তোমাৰ কি হ'ব I টো ইয়াত নিলিখে ডাইৰেক্ট দুইটাকে তোমাৰ আলটিমেট দুইটাকে একেলগে লগলগাই H বুলি লিখি দিয়ে be proportional to H বুলি লিখে b equal to mu naught H লিখে তো একেটাই কথা মানে আলটিমেটলি কি হয় দুইটাকে একেটাই বুলি ধৰি লৈছে ওকে বেলেগ বেলেগ ধৰা নাই সো মই বেলেগ বেলেগ দেখাই দিছো b net is equal to mu naught I plus H. The proportionality অতৰাবৰ কাৰণে সাইন অতৰাবৰ কাৰণে আমি যেটো কনস্ট্যান্ট ইউজ কৰিলো হেতুৱে হৈছে nothing but our known term magnetic permeability. এটো আমাৰ mu naught magnetic permeability মানে এটো আমাৰ ফৰ্মুলাটো কি হ'ব b net equal to mu naught I plus H. Okay, I টো হৈছে যেটো ভিতৰত ইন্টেন্সিটি ডেভেলপ হৈছে এটো কাৰণে H টো হৈছে বাহিৰৰ ইন্টেন্সিটিটো বাহিৰৰ ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি দুইটাক লগ লাগি পানি আলটিমেটলি b net হৈছেগে আৰু কিছুমান কিতাপত আমি এনেকৈ পাবা b equal to mu naught H. I to H মানে একেলগে H বুলি লিখি দিয়া ওকে সো বেলেগ বেলেগ কিতাপত বেলেগ বেলেগ পাবা এনেকৈ পাবা বা এনেকৈ পাবা এতিয়া যদি আমি ডিফাইন কৰিলগা হয় তেতিয়া হলে আমাৰ কি হ'ব mu যেটো হ'ব লিখিব পাৰো that is given by b by H লিখিব পাৰো এটো মানে টোটাল ইন্টেন্সিটি এটো ওকে এটো হৈছে নেট ইন্টেন্সিটি টোটাল ইন্টেন্সিটি ডেভেলপ আৰু নেট ইন্টেন্সিটি মানে b net to হ'ব টোটাল to মানে ডিফারেন্স থাকিব between these two okay আৰু যেটো ৰেশিও হ'ব that is given by magnetic permeability magnetic intensity vector divided by magnetic field intensity এটো নাই হৈছে magnetic field magnetic intensity vector আৰু এটো হৈছে magnetic field intensity আৰু তাক কোৱা হয় magnetic permeability বুলি তাৰ পিছত আহিলে নেক্সট আৰু এটা টাৰ্ম আহিলে magnetic susceptibility to কি হয় আমি অলরেডি মই ডিসকাস কৰিছিলো প্যারাম্যাগনেটিক ফেরোম্যাগনেটিক কোতে জিটা যেটো টার্ম ডিনোট কৰা হয় সিম্বল ডিনোট কৰিব কাৰণে that is the ratio of I by H বা আমি এনেকৈ লিখিব পাৰো I is proportional to H যেটো ভিতৰত তোমাৰ ইন্টেন্সিটি ডেভেলপ হ'ব ম্যাগনেটটো বা মেটেলটো হেতু ডিপেন্ড কৰিব বাহিৰৰ ফিল্ডখনৰ ইন্টেন্সিটি ওপৰত H ৰ ওপৰত ওকে এটা যিমানে বেছি H হ'ব হিমানে বেছি I হ'ব কাৰণ I টো ডেভেলপ হৈছে কাৰ কাৰণে H ৰ কাৰণে হ'ব বাহিব যিমানে মানে H বাহিব হিমানে I বাহিব ওকে এতিয়া হেতু অতৰাবৰ কাৰণে আমি এনেকৈ লিখিব পাৰো I equal to জিটা H আৰু যেটো প্ৰপোৰ্শনাল সাইন অতৰাবৰ কাৰণে আমি টার্ম সিম্বল ইউজ কৰিলে এটো নামটো হৈছে magnetic susceptibility এটো magnetic susceptibility that is the ratio of I by H okay intensity of magnetization আৰু magnetic field intensity of magnetization আৰু এটো হ'ব magnetic field intensity so এটো হল about magnetic susceptibility তাৰপিছত আৰু কি থাকিলে earth magnetic field so earth magnetic field তো মই অলৰেডি কৈছো কি হয় এটা আমাৰ যিখন আমাৰ মানে নৰ্থ পোল সাউথ পোল এটো আছে এক্সট্ৰা কে তাৰ লগতে এটো সাপোজ আমাৰ earth এক্সিস ডাল এটো নৰ্থ পোল এটো সাউথ পোল so ইয়াৰ লগতে আৰু এডাল এক্সিস থাকে ম্যাগনেটিক এক্সিস so তাৰ কাৰণে আমি আৰু এটা পোল পাও ম্যাগনেটিক নৰ্থ পোল ম্যাগনেটিক সাউথ পোল so এটো আছে ম্যাগনেটিক নৰ্থ পোলটো আছে কানাডাত এটো কিন্তু হেইতে একে নহয় আমাৰ এন্টাৰ্কটিকা লগত আৰু সাউথ সাউথ পোল লগত একে নহয় ম্যাগনেটিক সাউথ পোলটো আছে আমাৰ সাউথ ভিক্টোৰিয়াত আছে এটা বস্তু এতিয়া দুটামান টাইম আছে এটা ডিক্লাইনেশন এটা ইনক্লাইনেশন তো কি হয় যেটো আমাৰ এংগল ইয়াৰ মাজত এক্সিসৰ মাজত যেটো এংগল মেৰিডিয়ান মানে যেটো আমাৰ magnetic meridian or geographical meridian angle between geographical meridian and magnetic meridian হেতু আমাৰ angle টো হৈছে declination এটা আমি থিটা বুলি থিটা নহয় phi বুলি নোট কৰিলো phi okay phi so এটো হ'ব এই দুটা মাজৰ angle টো আৰু inclination টো কি হয় যিকোনো পয়েন্ট এটাত যেটো আমাৰ ইন্টেন্সিটি হ'ব সাপোজ ইন্টেন্সিটি তো এনেকে আছে
I বুলি ডিনোট কৰিলো ম্যাগনেটিক মানে আৰ্থৰ যিখন ম্যাগনেটিক ফিল্ড তাৰ কাৰণে যেটো ইন্টেন্সিটি হ'ব সেই ইন্টেন্সিটিটোৱে সেই পইণ্টটোত সেই মানে সাৰফেসৰ যেটো হৰাইজন্টাল লাইন হ'ব আৰ্থৰ সাৰফেসত তো টেনজেন্ট ড্ৰ কৰিলে যেটো হ'ব মানে হৰাইজন্টাল লাইন হয় তাৰ লগত যেটো এংগল কৰিব হৰাইজন্টাল লাইনডালৰ যেটো এংগল সৃষ্টি কৰিব সেই এংগলটোৰ নাম হৈছে ইনক্লাইনেশন অৰ ডিপ ডিপ বা ইনক্লাইনেশন বুলি কোৱা থিতাটো কোৱা হয় ইনক্লাইনেশন অৰ ডিপ এটো হৈছে এংগল বিটুইন দা ম্যাগনেটিক ইন্টেন্সিটি এট দ্যাট পয়েন্ট উইথ দা হৰাইজন্টাল লাইন ইয়াৰ দুটা কম্পোনেন্ট থাকিব এটা এপিনে কম্পোনেন্ট এটা ভাৰ্টিকেল কম্পোনেন্ট এটা হৰাইজন্টাল কম্পোনেন্ট এটোক h বুলি ডিনোট কৰিলো এটো হৈছে I cos থিটা আৰু ভাৰ্টিকেলটো কি হয় v I sin থিটা Okay, so এইখিনি হল টার্মস কিন্তু এইখিনি মনত ৰাখিব লাগিব ডিক্লাইনেশন ইনক্লাইনেশন আৰু সাউথ পোল নৰ্থ পোল আৰু এই যেটো এংগল হয় এটো হৈছে এটো আৰু এই হৰাইজন্টাল লাইনৰ লগত যে ইন্টেন্সিটি ভেক্টৰ যে লাইন হ'ব এটা হৈছে ইনক্লাইনেশন অৰ ডিপ এতিয়া আৰু এটা কথা ক'ব থাকি গৈছে যে ম্যাগনেটিক কিয় হয় মানে আৰ্থৰ ম্যাগনেটিক ফিল্ডটো কিহৰ কাৰণে আছে সো এটো কোনো ডেফিনিট তেনেকুৱা আনসাৰ নাই মানে প্রুফ তেনেকৈ কোনো নাই কিন্তু সাইন্টিষ্টবিলাকে বিশ্বাস কৰে যে তোমাৰ কোৰ যেটো মোল্টেন মেটাল আছে আৰ্থৰ কোৰত আমি জানো যে মোল্টেন মেটাল কিছুমান আছে হেবু ঘূৰি আছে ধৰি লৈছে ঘূৰি আছে বুলি ওকে ঘূৰি থকাৰ কাৰণে কি হ'ব মোল্টেন মেটাল বিলাক মানে কাৰেন্ট কেৰিং কণ্ডাক্টৰ হিচাপে কাম কৰি আছে কাৰেন্ট ফ্লো হৈ আছে তাতে এতিয়া এটা পইণ্টৰ পৰা আনটা পইণ্টলৈ গৈ আছে মোল্টেন মেটাল বিলাক তো তাত মানে কাৰেন্ট ফ্লো হৈ আছে ইলেক্ট্ৰিসিটি তো ইলেক্ট্ৰিসিটি ফ্লো আমি গম পাওঁ লাষ্ট ভিডিওত মই ডিসকাস কৰিছিলো যে কাৰেন্ট যেতিয়া ফ্লো হয় তেতিয়া কি হয় সাৰাউণ্ডিংৰ ম্যাগনেটিক ফিল্ড ডেভেলপ হৈ যায় সো হেতু কাৰণে ম্যাগনেটিক ফিল্ড এখন ডেভেলপ হৈছে বুলি ধৰি লোৱা হৈছে আৰু যেটো এইটো এফেক্ট যেটো এফেক্টৰ কাৰণে ম্যাগনেটিক ফিল্ড ডেভেলপ হোৱা বুলি ধৰি লোৱা হৈছে কাৰেন্ট মানে যেটো থিওৰি ওকে নো প্ৰমাণ কৈছো প্ৰমাণ তেনেকৈ নাই থিওৰি যেটো থিওৰি মতে যে কাৰেন্ট কেৰিং কণ্ডাক্টৰ আছে তাৰ কাৰণে ম্যাগনেটিক ফিল্ড ডেভেলপ হৈছে সো এই থিওৰিটো কোৱা হয় ডাইনামো এফেক্ট বুলি ডাইনামো ইফেক্ট এটো হুধে প্ৰশ্ন কেতিয়াবা যে ম্যাগনেটিক ফিল্ড ডিউ টু আৰ্থ ইজ বিকজ অফ হুইচ ইফেক্ট মানে ডাইনামো ইফেক্ট এনসাৰ হ'ব তো তাৰ মতে মানে কোৰ আছে মোল্টেন মেটাল তাৰ কাৰেন্ট ট্ৰান্সফাৰ হৈ আছে কাৰেন্ট ট্ৰান্সফাৰ কাৰণে সাৰাউণ্ডিংৰ ম্যাগনেটিক ফিল্ড এখন ডেভেলপ হৈছে আৰু তাৰ ইন্টেন্সিটিটো ধৰি লোৱা হৈছে 10 to the power -4 টেসলা in strength of Earth's magnetic field 10 to the power -4 টেসলা সো এইখিনি হল about Earth's magnetic field আৰু দুটামান টাৰ্ম আছে লগতে কৈ যাওঁ এইটো আহিব পাৰে যেলা আমাৰ ইকুৱেল ডিক্লাইনেশন আছে যেলা মানে যত phi to equal হেলা পইণ্ট আমি লৈ যদি আমি লাইনডাল ড্ৰ কৰো ইকুৱেল ডিক্লাইনেশন পইণ্টবিলাক লগ লাগি আমি লাইনডাল ড্ৰ কৰো হেলা লাইনত কোৱা হয় সেই লাইনডালক কোৱা হ'ব আইসোগনিক লাইন আৰু যিবিলাক ইকুৱেল ডিপ আছে থিটা ইকুৱেল যত থিটা ইকুৱেল ওকে তো হেবিলাক পইণ্ট যদি লগ লাগি এটা লাইন ড্ৰ কৰো হেতু কোৱা হয় আইসোক্লিনিক লাইন হেবিলাক লাইনক কোৱা হ'ব আইসোক্লিনিক লাইনস আইসোগনিক আৰু যিবিলাক h ইকুৱেল h to horizontal component of intensity dot h equal okay h equal হেবিলাক লাইন পইণ্ট লগ লাগি আমি লাইন ডাল ড্ৰ কৰো হেতু কোৱা হয় আইসোডাইনামিক লাইনস ঠিক আছে so this is the theory that is important for APSC legal metrology exam এটা আমি ডিসকাস কৰিম MCQ ইলেক্ট্ৰিসিটি পাৰ্ট অলপ বেছি টাইম লাগিছে ম্যাগনেটিজম আৰু ইলেক্ট্ৰিসিটিত কাৰণ এখিনি পৰা বহুত প্ৰশ্ন অহা দেখা গৈছে আৰু অলপ আছেও বস্তু বাকিখিনি মান টান নহব মানে টাইম বেছি কন্টিনিউ নহব সো আশা কৰিছো এটো মহাবিদ্যালয় ফিজিক্স পাৰ্টটো শেষ কৰিব পাৰিম বুলি So first MCQ, these metals are repelled by a magnetic field. An applied magnetic field creates an induced magnetic field in them in the opposite direction, causing a repulsive force. What is the name of this type of material? So I mean the diamagnetic, ferromagnetic attract কৰে paramagnetic আৰু ferromagnetic attract কৰে okay attract কৰে magnetic field কিন্তু diamagnetic কি হয় কিছুমান ডাইমেগনেটিকত স্লাইটলি এট্ৰাক্ট কিছুমান ৰিপেল যেতিয়া কৰা কথা হয় তা ৰিপেল মেইনলি ডাইমেগনেটিক মেটেৰিয়েলৰে কৰে সো ৰিপেলৰ লগত সদায় ডাইমেগনেটিক মেটেৰিয়েল এছ'চিয়েট থাকিব when applied a magnetic field is applied so diamagnetic হ'ব এটো তেনেকুৱা কোনো টাৰ্ম নাই সো paramagnetic আৰু ferromagnetic নহয় diamagnetic হ'ব এনসাৰ যত তোমাৰ কি হৈছে applied magnetic field দিয়াৰ কাৰণে opposite directionত মানে হেৰি হৈছে গৈছে বস্তুটো ইনডিউস হৈছে magnetic field এখন Next, the core of an electromagnet. Core যেটো হ'ব electromagnetor.
core of a electromagnet is made of electromagnet core to soft iron থাকে এটো বিলাক মানে বুজাবলকে কথা মনত ৰাখিব লাগিব যে soft iron is inside the core of a electromagnet magnesium copper steel হয় soft iron next আহিলে কি air is an example already কলো air is কি হয় air is a diamagnetic material কোৱাত হেৰি বুলি আছে paramagnetic নহব oxygen তো paramagnetic হয় air to diamagnetic material earth magnetic field already কৈছো dynamo effect okay যেটো কাৰণে earth magnetic field এখন ডেভেলপ হয় সাৰাউন্ডিং ত magnetism at the center of a bar magnet কি কলো মই যে north pole আৰু south pole ত magnetism টো একদম strong হয় যে center হ'ব তাতে 0 হ'ব a natural magnet is an iron ore an ore of which of the following chemical compounds so natural black হেই থাকে মানে magnet থাকে this is the ore of iron oxide ore black of magnet na earth magnetic field এখন থাকে তেতিয়া মাটিত তোমাৰ iron oxide পুট খাই থাকে তেতিয়া কি হয় because of the surrounding magnetic strong magnetic field of earth core তো এই বিলাক iron oxide থাকে এইবিলাক metal থাকে এইবিলাক মানে হেই হৈ যায় metal magnetলে কনভার্ট হৈ যায় so মানে ব্লাক তোমাৰ এটম হেইবিলাক ইলেক্ট্ৰন থাকে তো এৰেঞ্জ হৈ পানি ম্যাগনেটলে কনভার্ট হৈ যায় এইবিলাক নেচাৰেলি আমি পাও তেনেকুৱা ম্যাগনেট এটো জেনাৰেলি তোমাৰ ভলকেনৰ ওচৰত বেছিকৈ পোৱা যায় ওকে when electric current passes through a solenoid it acts like it so solenoid to কেনেকুৱা আসলে solenoid to এনেকুৱা ধৰণৰ পাক আদাল ওয়্যাৰ আসলে লাস্ট মই ভিডিও ডিসকাস কৰিছিলো সো এটা এনেকুৱা পাক খাই ঘুৰি থাকে তো এটোৱে কি হয় ম্যাগনেটিক বার মানে এটো আমি ম্যাগনেটিক বার হিচাপে আমি কনসিডার কৰিলো পাৰো যেটো মই ম্যাগনেটিক ফিল্ড ডেভেলপ হ'ব সাৰাউন্ডিং ত এটো সেম as that is developed for a magnetic bar okay bar magnet material in superconducting state ja superconducting to ki hoy superconductivity ketia attain hoy temperature ami komai goi thako temperature komai thele eta hamat ke hoy jo resistance thake material resistance 0 hoy jayge jetu point to temperature to jetu temperature karone resistance 0 hoy jaye kono material lo etu ko hoy critical temperature boli in this case okay etu khetrot critical temperature ine hei ke thermodynamics to ase to beleg yar khetro etu critical temperature mane ki hoy juntu point resistance 0 hoy jayege আৰু resistance 0 হলে বস্তু সুপাৰ কন্ডাক্টিং হৈ যায়গে তাত কোনো মানে তোমাৰ হেৰি নহয় ৰেজিস্ট্যান্স কোনো নাপায় আৰু লগত আৰু এটা কথা হয় ই ম্যাগনেটিক ফিল্ড ফ্লাক্স এলাউ নকৰে তাৰ মাজতে ম্যাগনেটিক ফ্লাক্স ইজ নট এলাউড ম্যাগনেটিক লাইনস অফ ফোর্স আমাৰ যি হব নোৱাৰে ইজ নট এলাউড ইন সুপাৰ কন্ডাক্টিং ষ্টেট okay so in that case it becomes a diamagnetic সুপাৰ কন্ডাক্টিং ষ্টেটত diamagnetically কনভার্ট হৈ যায় বস্তুটো An electromagnetic is a temporary magnet মানে যেতিয়া কন্ডাক্টৰ মাজে কারেন্ট ট্রান্সফার হৈ থাকে সো কারেন্ট ট্রান্সফার লাগি সাৰাউন্ডিং অৰ ম্যাগনেটিক ফিল্ড এখন ডেভেলপ হয় যেতিয়া কারেন্ট অফ কৰি দিও তেতিয়া কি হয় ফিল্ডখনো নাইকিয়া হৈ যাব সো electromagnetic is a temporary magnet not permanent হ'ব কাৰণে strong magnetic field metal গুণ ৰাখিব লাগিব find the work done in rotating a magnet of magnetic moment m capital M through 360 degree in a magnetic field H magnetic field at H বুলি সেকশনত B বুলি দিব ওকে BH এক ধৰণৰ মানে হেইটা ইউজ কৰা হয় যে চাইলবা তাৰ পিছত এতিয়া আমি কি কৰিব লাগে work done লিব লাগে work done ফৰ্মুলা অলৰেডি দিছো মই -m b cos theta 2 cos theta 1 যদি theta 1 বা theta 2 লে চেঞ্জ হয় তো ইয়াত কৈছে 360 ডিগ্ৰী চেঞ্জ কৰিছে তাৰ মানে আমি theta 1 তো আমি 0 ধৰি লওঁ theta 2 তো আমি 360 ডিগ্ৰী ধৰি লওঁ 0 ৰ পৰা মানে 360 ডিগ্ৰী লৈকে চেঞ্জ হৈছে বস্তুটো এপাক না ঘুৰাই দিলা আৰু বাৰ লক ওকে ইনিশিয়ালি 0 আসলে গোল থিটা তো 360 ডিগ্ৰী পালেগে সো আমি এটা পুট কৰিম m to m হ'ব b to h হ'ব ইয়াতে ওকে b to h হ'ব cos theta 2 গৈ পালে কিমান cos 360 ডিগ্ৰী cos 0 0 হৈছে cos 0 1 cos 360 ডিগ্ৰী কিমান cos 360 ডিগ্ৰী উলিয়াব কাৰণে আমি এনেকৈ উলিয়াব পাৰো কাবা মনত থাকিব পাৰে বা মই এনেকৈ কৰি লওঁ cos 270 + 90 270 + 90 360 ডিগ্ৰী তাৰ মানে এইখিনিলৈকে 270 ডিগ্ৰী আৰু এইকণ হলে 90 ডিগ্ৰী ওকে এতিয়া এইটো কোৱাড্ৰেন্টত কি হয় মই যেটো ট্ৰিগোনোমেট্ৰি ভিডিও আসলে মেথছৰ সিৰিজটোত তাতে মই ডিসকাস কৰিছিলো যে ASTC okay all positive sin positive tan positive cos positive তো এইটো কোৱাড্ৰেন্টত cos positive হ'ব আৰু যেতিয়া 90 আৰু 270 থাকিব
বা 90 270 থাকিব 90 প্লাস বা 270 প্লাস থাকিব তেতিয়া cos to sin লৈ চেঞ্জ হ'ব 270 প্লাস আছে তো cos to sin লৈ চেঞ্জ হ'ব আৰু যেহেতু এটো পজিটিভ হ'ব cos ৰ পজিটিভ কোৱাড্ৰেন্ট সো এটো চেঞ্জ হয় মানে কোনো সাইন চেঞ্জ নহয় সো -mh sin 90 ডিগ্ৰী হ'ব cos 270 plus 90 equal to sin 90 degree so 9 sin 90 degree minus cos 0 হৈছে 1 sin 90 কিমান sin 91 তানে 1 minus 1 কি হ'বগে 0 0 into mh 0 okay sin 90 will be 1 1 minus 1 0 so ultimately answer will be 0 okay so that's how you have to calculate okay next question a wire of length L meter is bent to form a circular coil of single turn find the magnetic moment of the circular coil if the current is in the coil is 1 ampere okay it actually current carrying conductor কথা কিন্তু মানে অলরেডি লাস্ট ভিডিও ডিসকাস নকৰিলো এটো ভিডিও মিলি গল পালু কানে ডিসকাস কৰি দিছো okay important হ'ব a wire of length L length of wire ডাল আছিল L length এটো পকাই প্লেন কি কৰিলে সার্কুলার কয়েল দা সৃষ্টি কৰিলে এনেকে পকাই দিলে তাৰ মানে যেটো আমাৰ circumference হ'ব যদি twice pi r হয় that is equal to L okay or r যেটো হ'ব it is L by twice pi আৰু L to দিয়া আছে 2 মিটাৰ বুলি তাৰ মানে এটা আমি 2 পুট কৰি কি হ'ব 1 by pi হ'ব r or value to 1 by pi L is 2 to cancel যাব 1 by pi will be the radius of this loop 1 by pi এটা কি কৈছা find the magnetic moment of the circular coil if the current in the coil is 1 ampere so I to দিয়া আছে 1 ampere মই কি কৈছিলো magnetic moment in case of current carrying loop যেটা current carrying loop হয় তাৰ magnetic moment ফৰ্মুলা হৈছে n into I into a n into I into a area to হৈছে area to okay n to হৈছে 1 I to হৈছে 1 ampere area to হ'ব pi r square যে r radius হয় আৰু তাৰ মানে pi into r square r কেন হৈছে আমাৰ 1 by pi square তাৰ মানে 1 by pi কাৰণ pi এটা cancel যাব okay so থাকিলে 1 by pi so c will be answer here এটো ফৰ্মুলা মই দেখিবা magnetic moment for current carrying loop is ni next a steel wire has a magnetic moment of m if the wire is bent into a semicircular arc convert কৰিছে তেতিয়া হলে তাৰ magnetic moment নতুন magnetic moment কি হ'ব steel wire আছে magnetic moment m মানে কি হয় m into l small m into l where m is the pole strength individual pole strength into l is the length of the wire এটা হেতু আমি bend কৰিবানি কি কইলা semi circle কৰি পেলাইছে okay এনেকুৱা ন হ'ব আৰু semi circle কৰি পেলাইছে তাৰ মানে এটো যদি r হয় তাহলে ইয়াৰ circumference টো কি হ'ব circle হলে twice pi r হয় যদি আধা circle হয় তাহলে pi r এটো হ'ব pi r আৰু length টো যেহেতু আমি l length টোকে pi r লৈ কনভার্ট কৰিছো তাৰ মানে একে থাকিব l = pi r ঠিক আছে সো এতিয়া আমাৰ যে এই দুটা যদি পয়েন্ট ধৰু আমি এটা নতুন যে মানে হেৰি হ'ব পোল হ'ব a আৰু b যদি ধৰু তেতিয়ালে a b ডিসটেন্স কিমান হ'ব a b = 2r twice r or 2 into ইয়াৰ পৰা আমি কি পাওঁ r = l by pi পাই আছো তাৰ মানে 2 into l by pi twice l by pi so a distance of twice l by pi between a and b between the new two poles okay because of the conversion from wire to straight wire to bent semicircle এতিয়া আমাক লাগে নতুন মোমেন্টৰ ফৰ্মুলা একেটাই হ'ব distance into individual magnetic moment into distance twice r okay twice r তাৰ মানে m into এটো হ'ব twice l by pi 2l by pi আকৌ m into l মানে কি m into l মানে capital M এটা মই ইয়াত দিয়া আছে magnetic moment capital M so m into l to capital M আমি কি পাম 2 into capital M divided by pi এটো নতুন magnetic moment তো এটো আগৰ magnetic moment তো so নতুন magnetic moment তো কি হ'ব m dash 2m by pi ঠিক আছে next the magnetic dipole moment of a revolving electron e is the charge v is the velocity and r is the radius of the orbit so এতিয়া electron ta ঘুৰি থাকে orbitত তো হেতু আমি কনসিডাৰ কৰিব লাগিব current carrying loop নিচিনাকে
তাৰ যদি ই হয় চাৰ্জ ইটো আমি কিউ যেটো লিখো ইয়াতে ইলেক্ট্ৰনৰ কাৰণে এটা সিঙ্গল ইলেক্ট্ৰন কাৰণে আমি ইউ লিখা হয় প্ৰায় সো তাৰ যদি ম্যাগনেটিক মোমেন্ট হ'ব magnetic dipole moment that is given by NIA single orbital loopৰ কাৰণে আমি কৰিছো orbital কাৰণে n হ'ব 1 I হৈছে কিমান দিয়া আছে I to দিয়া নাই into area pi r square area হ'ব pi r square এতিয়া I to দিয়া নাই ইয়াত আমাৰ I নাই so I to আমি in terms of it ধৰিব লাগিব I মানে হৈছে কি চাৰ্জ per unit time এটা চাৰ্জ মানে E per unit time চাৰ্জ per unit time কিন্তু অপচন আমাৰ T2 নাই আছে আমাৰ V so V to আমি কেনেকৈ in terms of time লিখিব পাৰো এতিয়া যেটো আমাৰ frequency of anything any revolving object is given by 1 by T 1 by time period okay 1 by time period or time period is again given by twice pi by omega এটো ফৰ্মুলা তো সবাই জানা না জানা যদি মনত ৰাখিবা তুমি আগতে ডিসকাস কৰিছো কোৱেশ্চন পেপাৰ ডিসকাস কৰোতে t = twice pi by omega twice pi এটা টোটাল মানে এটা এপাক ঘোৰাটো angle to twice pi divided by angular velocity omega is angular velocity তো এটো আমি ডিভাইড কৰিলে আমি টাইম পিৰিয়ড পাওঁ আৰু টাইম পিৰিয়ডটো উল্টাই দিলে আমি ফ্ৰিকোয়েন্সি পাওঁ ওকে সো ইয়াত আমি এনেকৈ লিখিব পাৰো t = বা ক্যাপিটাল T = twice pi by omega 1 by t = omega twice pi আৰু t = twice pi by omega এটা twice pi by omega t হয় তেতিয়ালে এটো আমাৰ ইকুৱেচন হৈছে কাৰেন্ট I = E by t তাত আমি কি বহাই দিব পাৰো I = E টো থাকিলে t হলে আমি বহাইলো twice pi ওপৰত আহি গল omega ওকে t হলে এটো পুট কৰিলো আৰু ওমেগা আমাৰ কিন্তু এটা ওমেগাও নাই নহয় আছে v আছে যে ওমেগা আৰু v ৰিলেচনটো কি আছিল এঙ্গুলাৰ ভেলোচিটি আৰু লিনিয়াৰ ভেলোচিটি মাজত ৰিলেচনটো হৈছে ওমেগা = v by r or ওমেগা = v by r পুট কৰিলে হল তাৰ মানে আমি এটা এনেকৈ লিখিব পাৰো e দে এজন নিচিনা হৈছে e ওমেগা হানি v by twice pi r v ওকে তো আমি এটো কাৰেন্টটো আলটিমেটলি গুটেখন কৰি মেলি এটো পালোগে ev by twice pi r এতিয়া আমাক লাগে কিটো লাগে আমাক ম্যাগনেটিক মোমেন্টটো ওকে ev by twice pi r আমি পালো কারেন্ট এনেকৈ I = q by t or e by t to in this case t = twice pi by omega omega = v by r সে গুটেখিনি অংক কৰি আলটিমেটলি আমাৰ m to আহিবগে 1 তো আমি আতৰাই দিলো n ৰ ভ্যালুটো I হলে আমি পুট কৰিলো ev by twice pi r into pi r square r cancel গল এটা থাকিলে ওপৰত pi cancel গল থাকিলে কি ev r divided by 2 ev r divided by 2 is the magnetic dipole moment in case of an electron moving in an orbit of charge e ঠিক আছে next question a magnetic needle suspended parallel to a magnetic field requires √3 joule of work to turn it through 60 degree the torque needed to maintain the needle in this position will be so work done to dia ase √3 joule okay angle to dia ase kiman degree turn kore 60 degree amak lage je hetu nugurabo kane to keep it in the same position kiman torque ulta ke apply kobo laibo okay so torque ko uliabo na formula ki asle torque = mb sin theta m value দিয়া নাই b value দিয়া নাই দিয়া আছে work done value so আমি work done পৰা mb value টো উলিয়াব লাগিব work done formula কি আছিল -mb cos theta to minus cos theta 1 theta 1 to initial angle between m and b final angle between mb is theta 2 যেহেতু initial angle দেখো দিয়া নাই তেতিয়া আমি theta 1 to 0 বুলি লইলাম initial angle নাই বুলি লইলাম theta 2 to আমি theta বুলি লইলো equal to 60 degree আমি যে পুট কৰিম কি হ'ব -mb cos 60 minus cos 0 degree cos 60 হৈছে ভ্যালু half cos 0 1 half or পৰা -1 কৰিলে -half হ'ব সৰু পৰা ডাঙৰলে মাইনাস কৰিলে সো মাইনাস প্লাস হয় এটো হ'বগে mb okay mb into half half minus 1 -half হ'ব -1 plus into half মানে mb by 2 so w is mb by 2 or mb is 2w 2 into w okay mb is 2 into
W. MB is আমি এটা 2 to লগলো 2 into W W দিয়া আছে ভ্যালু √3 তো 2 √3 হবে MB ভ্যালু এটা আমাক লাগে torque equal to MB sin theta MB sin theta MB হৈ গল 2 √3 into sin theta হৈ গল sin 60 degree ভ্যালু কিমান sin 60 ভ্যালু √3 by 2 2 cancel গল √3 পূৰণ হৈ পানি 3 হৈ থাকিলে সো আলটিমেটলি আমাৰ আনসাৰ হ'ব 3 joule okay 3 joule next a bar magnet having a magnetic moment of this mass value is free to rotate in a horizontal plane মানে magnetic moment m to দিয়া আছে 2 into 10 to the 4 so to freely rotate korole dit +4 joule per tesla to etu magnetic moment unit to joule per tesla de মই কবল পাহৰি গৈছো is free to rotate in a horizontal plane a horizontal magnetic field b equal to দিয়া আছে ইমানখিনি 16 to the power -4 tesla exists in space the work done in taking the magnet slowly from a direction parallel to the field মানে 0 degree angle পৰা কৈছে parallel মানে 0 degree angle পৰা to direction 60 degree from the field okay তো 60 degree নিবলে কিমান কষ্ট কৰিব লাগে মানে কাৰণ আমি কৈছো যে ম্যাগনেটিক ফিল্ড খনে নিজৰ ডাইৰেকশন ৰাখিব বিচাৰে বস্তুবিলাক আমি যে তাৰ উল্টাকে যাব বিচাৰিম তেনে ফোৰ্স এপ্লাই কৰিব লাগিব তো সেই ফোৰ্সটো কিমান হ'ব হেতু উলিয়াবৰ কাৰণে আমি উলিয়াব লাগিব টৰ্কটো সৰি আমি কি উলিয়াব লাগিব ওয়ার্ক ডানটো উলিয়াব কৈছে ওয়ার্ক ডানটো উলিয়াব লাগিব work done is given by again same formula hobo mb minus mb cos theta 2 minus cos theta 1 ami eneke likho paru plus mb cos theta 1 minus theta 2 minus m or value dia ase 2 into 10 to the power 4 b value dia ase 6 into 10 to the power -4 theta 1 0 hobo theta 2 hobo 60 degree cos half hobo -1 hobo minus etu half hobo -1 kole -half hobo minus plus hobo so 2 into etu cancel hobo 2 into 6 into half very easy ta mane 6 থাকিব গে আমাৰ গৈ 6 joule all right next in the Coulomb's law of magnetism the force is inversely proportional to F is equal to mu0 by 4 pi m1 m2 by r square ta mane 1 by r square jam force equation asle মই আগতে কৈছে যে it is inversely proportional to the square of the distance between the poles inversely proportional কৈছে ta mane square of the distance hobo okay directly proportional কোৱা হল দেন product of pole strength হল দেন the core of electromagnets are made of ferromagnetic material which has like electromagnet থাকে তাৰ ferromagnetic core থাকে তো হেবিলাকৰ কি প্ৰপাৰ্টি থাকে হৈছে তো প্ৰপাৰ্টিটো হৈছে হাই মিউ টু হাই হ'ব আৰু যে তোমাৰ ৰিটেনটিভিটি লো হ'ব তাৰ মানে ৰিটেনটিভিটি মানে এটা নতুন টাৰ্ম এটা মই ডিসকাস কৰলো এটো নামটো হৈছে তাৰ কামটো মানে সিগনিফিকেন্সটো হৈছে এবিলিটি টু ৰিটেইন ম্যাগনেটিজম okay so etu hoise ability to retain magnetism so ekhini hol about magnetism to ekhini sale mo hol যথেষ্ট hobo okay যেহেতু সিলেবাসৰ টপিক to দিয়া আছে so এখানে মই ইয়াবা কথা নাহিব পাৰে okay আৰু নেক্সট যে টপিক হ'ব হেতু ইম্পৰ্টেন্ট হ'ব ইলেক্ট্ৰমেগনেটিক ইন্ডাকশন so এখিনি ডিসকাস কৰিলো যি সকলে লাষ্টলৈকে ভিডিওটো চাই যেখিনি সিনসিয়াৰলি প্ৰিপেয়াৰ কৰি আছে যিকোনো পৰীক্ষাৰ কাৰণে APSC আন্ডাৰ আৰু আসাম গভৰ্ণমেন্টৰ আন্ডাৰ তেওঁলোকৰ কাৰণে মই এটা হেৰিছো সুবিধা দিছো মোৰ লগত ডাইৰেক্টলি ইন্টাৰেক্ট কৰিব কাৰণে ইউ কেন জয়েন আৱাৰ WhatsApp group okay you can give me a message on this number 9654045113 we have a newly formed WhatsApp group তো তাতে কেটা মেম্বাৰ আছে সবকে মই ইনক্লুড কৰিব বিচাৰা নাই আছে যিবিলাক সিনসিয়াৰলি এপ্লাই ট্ৰাই কৰি আছে সেইকাৰণে লাষ্টত দিছো মই এই ভিডিওটো যেনে লাষ্টলৈকে যিখিনি চাইছে তাৰমানে obviously তোমালোকে ভালকৈ প্ৰিপেয়াৰ কৰি আছে so তেওঁলোকে মোলে মেছেজ এটা দিলে I can join you in WhatsApp there is no cost involved okay it's free of cost and for this you can just give me a message on this number WhatsApp me on this number so hope this will help you thank you very much